फ्रेंड्स कि खबर आपना लोगोर ভাল নে মই রশ্মিয়ে রশ্মির লাইফৰ আনাতা ব্লগ লৈ আপনা লোক সকলোকে মই স্বাগতম জানাইছো আৰু এটো আমাৰ মৰমৰ পিছফালে হয়নে জয় আমাৰ মৰমো এই অলপ আগত উঠিছে ৰেখেত উলাই গল আমি চাহ খালো অলপ আগত আমাৰ মৰমে চাহ খোৱা নাই ন মৰম উঠিছেহে এতিয়া অ তোমাক চাহ বনাই দিম তুমি ধুনীয়াকে বাছ কৰাগে দেই আৰু যোৱাৰ কালিৰ পৰা আমাৰ ইয়াত কাৰ্ফিউ দিছে গধুলাৰ 6টাৰ পৰা ৰাতিপুৱা 6 বজালৈকে আৰু বহুতে বেয়া লাগি আছে নহয়নে মোৰ যে ইমান বেয়া লাগিছে ক'ৰ পৰা এই কৰোনা আহি ওলালহি আৰু চাচোন যোৱা বছৰটো এইদৰে গ'ল ঘৰ লকডাউন হৈ থাকোঁতে থাকোঁতে আৰু ইমান আশা কৰিছিলোঁ যে 21 চনটো বহুত ভাল হ'ব আৰু গৈ থৈতো একেই হ'লগৈ এতিয়া এয়া দিল্লী ফালে ইমান কৰোনা হৈছে আৰু বাহিৰ ওলাই যাব লাগে মানে বহুত ভয় লগা হৈছে আৰু বাহিৰ কেনেকৈনো ওলাই যাম ওলাই গ'লে এটা শংকা যদি হয় কিবা এটা হয় সেই ভয়টো লৈ লৈ যাব লাগে আৰু ইম্পৰ্টেণ্ট কাম থাকিলে ওলাই নগ'লেও নহয় নহ'লে বাৰু আৰু বহুতে মানে মোৰ মনটো খুব বেয়া লাগি আছে ইমান আশা কৰিছিলোঁ যে এই বছৰটো বহুত ভাল হ'ব ক'ৰ পৰা কৰোনা বেমাৰটো আহি ওলালহি মই আজি চোফাটো মানে চাফা কৰোঁ বুলি ভাবিছোঁ চোফাটো বহুত লেতেৰা হৈছে আৰু ইমান ধূলি হৈছে এই ছিজনটো বহুত ধূলি তাকে ভাবিছোঁ আজি চোফাটো ক্লিন কৰোঁ সদায় ভাবোঁ ক্লিন কৰোঁ বুলি কিন্তু ইমান এলাহ লাগে আৰু আজি তাকে ভাবিছোঁ যে এলাহ কৰি থাকিলেও নহ'ব আজি চোফাটো চাফা কৰোঁ আপোনালোকে কিন্তু ব্লগটো শেষলৈকে চাই থাকিব মইতো আপোনালোকক লগ পাই থাকিম মাজে মাজে আপোনালোকৰ লগত কথা নাপাতিলে মনটো মোৰ একে ভাল নালাগে আৰু এইদৰে লগ পাই থাকিম আপোনালোকক মই কফি বনালোঁ লগত চিঙাৰা আৰু মিঠাই অকণ লৈছোঁ খাবৰ বাবে মই ব্ৰেকফাষ্ট কৰি আছোঁ চিঙাৰা মিঠাই অকণ লগতে কফি আৰু আজি এখেতক ক'লোঁ যে বাহিৰৰ পৰা কিবা এটা কিনি আনিব চিঙাৰাকে আনিব দিলোঁ আচলতে আমি পৰাপক্ষত বাহিৰৰ পৰা আনি তেনেকৈ নাখাওঁ কিন্তু আজি মন গ'ল আজি বনাবলৈ একো মন যোৱা নাই ব্ৰেকফাষ্টত ময়ে ক'লোঁ যে চিঙাৰাকে লৈ আহিব আৰু তাকে এওঁ লৈ আনিছে আৰু লগত মোৰ কফিকণটো থাকিবই আৰু তাকে ব্ৰেকফাষ্টটো কৰি লওঁ আৰু বহুত কামেই বাকী আছে আপোনালোকক কৈছিলোঁৱে যে চোফাৰটো ক্লিন কৰিম কৰা হোৱাই নাই এতিয়া আৰু সেইখিনি কাম আছেই কৰিবলৈ এতিয়া কৰি লওঁ ব্ৰেকফাষ্ট এইটো মৰম ই আহি পেলাই বেডেক্সিৰ ওচৰত আছে তাই আৰ্ট কৰি আছে স্কুলৰ পৰা কৰিব দিছে আৰ্ট স্কুলৰ পৰা মই মৰমক বিচাৰি ফুৰিছোঁ ক'লৈ গ'ল সি আহি দেখিছোঁ সি বেডেক্সিৰ ওচৰতে আৰ্ট কৰি আছে তাকো আৰ্ট কৰিব লাগে সিও সেই তাইৰ লগতে আৰ্ট কৰাত ব্যস্ত মই এই মৰমক বিচাৰি আহিলোঁ ই এই ফ্ৰেণ্ডৰ ওচৰত আছে আৰ্ট কৰি আছে ফ্ৰেণ্ডৰ লগত আমাৰ মৰমে এয়া ৱাটাৰ কালাৰ কৈছে কি অৱশ্যে শিকাই নাই আৰ্ট স্কুল যোৱাই নাইকিয়া তাৰ ফ্ৰেণ্ডে কৰি আছে কৰিব দিছে আৰ্ট স্কুলত আৰু মৰমো আহি পেলাই তাইৰ ওচৰত এয়া শিকি আছে চাই চাই এখন শিকি আছে আৰু ন আৰ্ট তো কল ন তুমি এতিয়া কলহত কি কালাৰ দিয়া জানানে আমাৰ মৰমে এয়া আৰ্ট কৰিব লৈছে বেদাখিয়ে আৰ্ট এটা কৰি দিছে সি কালাৰ কৰিব ইয়াতে আছে আজি এই বেদাখিৰ লগতে তাই তাক আৰ্ট এটা কৰি দিছে সি কালাৰ কৰে মই বোলো কৰা অকণমান শিকা তুমি আমি দুটা অকণমান বিচনাখনতে পৰি আছোঁ আৰু ভাত বনালোঁ মই ভাতটো হৈ গ'ল এতিয়া গাহে ধোৱা নাইকিয়া গা ধুওঁ আৰু মৰমো অলপ আগত আহি পালেহি বেদাক্ষীৰ ওচৰৰ পৰা ন আজি ই একদম বেদাক্ষীৰ লগতেই আছে আৰু এতিয়া মৰমক গাটো ধুৱাই দিওঁ ময়ো গাটো ধুওঁ হয়নে ব'লা গা ধুওঁগৈ বাই ভাত খাই আহিছোঁ আৰু সময়ো বহুত হ'ল আজি এয়া 3টাই বাজি গৈছে আৰু আজি ভাত নিৰামিষেই খাইছোঁ আজি আমি নিৰামিষ খাওঁ ভাত
দালি ভাজি বনালো, সালাদ এইদরে খালো আজি দুপরিয়া ভাত সাজ। আর এটা মুখে একটা মানে ফেস প্যাক লগাও আর ভাবিছো আপনাদেরকেও দেখাও। এলোভেরা লগাম, এলোভেরা আপনাদের সকলে তো চিনি পায়, এলোভেরা আমার স্কিনের কারণে কি ভাল। আর আমার তাপতে মানে লগাইছো, আপনাদের দেখাইছো আগত আমার এলোভেরা জোপা, বলকসুন এলোভেরা ছিঙি আনোগৈ অকনমান। আর এইজোপা এলোভেরা, আর ইয়ারপরে অকমান মই কাটি লওঁ এলোভেরা। আর এইজোপা চাওক এলোভেরা, আর ইয়ারপরা মই এখন অকনমান কাটি লওঁ যেহেতু ইমানখিনিয়ে যথেষ্ট। এখন মই কাটি ললো, এইয়া দেখিছেনে। এয়া চাওক এলোভেরা, ঘরের ফ্রেশ এলোভেরা, আর আমার স্কিনের কারণে খুবই ভাল হয়। আর এইদরে লৈ পেলাই মুখত এইদরে লগাই দিলেই হল, ঘঁহি দিলে ইয়াতে লাগি যাব এইদরে। আর মই মাঝে মাঝে লগাও এলোভেরা, খুব ভাল হয়। আর যেহেতু ফ্রেশ ঘরের, কিনা এলোভেরা জেলত অলপ হলেও কেমিক্যাল থাকে নহয়নে বাৰু। ঘরের বস্তু সদায় ফ্রেশ হয়। আর এয়া চাওক মই সবতে লগাই দিছো, কপালত এফালে সকলোতে। আর লগাই হয়ে গেল এইদরে, মই রাখি থৈ দিম এলোভেরা লগাই। আসলে এলোভেরা ময়শ্চারাইজার দরেই হয়, লগাই থৈ দিব পাৰি, একো নাই। আর মই মাঝে মাঝে এইদরে লগাও, আর আপনাদেরকেও এইদরে লগাই চাবচোন এলোভেরা, স্কিনের কারণে খুব ভাল হয়। সোফাটো ক্লিন করে আছো, আপনাদের কৈছিলো যে আমার সোফাটো ক্লিন করব লাগে, আর আগবেলা মই একেবারে টাইমে নাপালো। আর এটা ভাবিছো সোফাটো সাফা করে লোক, আর এইটো হৈছে ভেকুয়াম ক্লিনার, আর এইটো দিয়ে মই সাফা করো সোফাটো। আর খুব ধুনিয়া সাফা হয়, বহুত ধুলি ওলাই, যিমানখিনি ধুলি মানে সোফাত আছে গোটেইখিনি সাফা হয়ে যায়গে। আর এটা কামত লাগি যাও, মই সোফাটো সাফা করে লওঁ। সাফা করে আছে সোফার, আর এনেক করব লাগে সাফা, কিন্তু বহুত সাফা হয় ভেকুয়াম ক্লিনার দিয়ে করলে। মই এটা এইটো দিয়ে করা হয়েছো, আর খুব ভাল পাও করে পেলায়, তাকে করে লো। আর আছে ক্লিন করবলে, মোর ক্লিন করে হওয়াই নাইকিয়া সোফার, অকমান রেস্ট লছো, ভাগরও লাগি যায় ক্লিন করতে করতে। আসলে এবার মোৰ বহুত দেরি হল সোফাটো ক্লিন করা, এনে মই বিহু আগতে গোটেখিনি সাফা করে পেলাম। আর এবার বিহু সময় মোৰ গাটো ভাল নাছিলে, আর গা বেয়া লাগি থাকিলে করব মন নাযায় নহয়নে, সেইবাবে নকৰিলো। আর এবার বহুত দেরিয়ে সেইটো কারণে মোৰ এয়া সাফা করা, আর সদায় এলাহ লাগি থাকে, করিম করিম ভাবিলেও মানে করব ইচ্ছা না যায়। আজি এয়া উলিয়াই লৈছো, আর এয়াকো সাব দেখিছেনে বা মোৰ ড্রয়িং রুমটো কি হৈ আছে চাও বিলাই। আর টাইম লাগিব এইখিনি করোতে, তাকে করে থাকো। আর মাঝে মাঝে আপনাদের লগতো কথা পাতি আছো অকন অকনক। সোফাটো ক্লিন করে হয়ে গেল, আর এয়া আপনাদের মই দেখাব আনিছো, চাকসুন কিমান ধুলি ওলাইছে দেখিছেনে, কিমানবোৰ ধুলি সোফাত সোমাই আছে চাক, বহুত সাফা হৈছে সোফাটো, আর বহুতে ধুলি ওলাইছে ইমানখিনি। চাহ খাই আছো, কামখিনি করে পেলায় বহুত ভাগর লাগিছে, তথাপিতো যিয়ে নহওক সোফাটো আজি সাফা করেহে এরিলো। আমার মরমে সেয়া সি এফালে কার্টুন চাই আছে,
এফালে খাই আছে চাহৰ লগত এই ব্ৰেড লৈ লৈছো ব্ৰেডেই খাইছো আজি এতিয়া সময় 7টা মানে বাজিলে আকৌ ইয়াক অকণমান পঢ়োৱাব আছেই মনটো বহুতে বেয়া লাগি আছে এওঁ নিউজ চাই আছিলে ময়ো গৈ দেখিলোঁ নিউজত কৈ আছে যে অসমৰ জনপ্ৰিয় গায়িকা ভিতালী দাস আমাৰ মাজত নাইকিয়া আৰু কিহৰ বাবে নাইকিয়া একমাত্ৰ কৰোণাৰ বাবে চাওকচোন বাৰু মই কথাটো প্ৰথমতে মই বিশ্বাস কৰিবই টান পাইছিলোঁ কিন্তু নিউজত যিহেতু ভুল কথানো কিয় ক'ব ভুল বাতৰি কেতিয়াও নিদিয়ে নিউজত সঁচাটোৱে কৈছে কি হৈছে বাৰু আৰু মই নিউজ নাচাওঁৱে মই এইটো কাৰণে নিউজ নাচাওঁ এই খবৰবোৰ শুনিলে মনটো খুব বেয়া লাগে নহয়নে আৰু ইমান ভাল জনপ্ৰিয় গায়িকা ইমান ভাল গান গায় আজি আমাৰ মাজত নাইকিয়া কথাটো শুনিও মানে মোৰ বিশ্বাস কৰিবলৈ মোৰ টান লাগিছে কি হৈ গৈ আছে ক'ৰ পৰা কি যে কৰোণা আহিল কেনেকুৱা লাগে চাওকচোন বাৰু মৰমক পঢ়াই আছোঁ আৰু তাৰ মাজতে ভাজি বনালোঁ লাউ ভাজিকে বনাইছোঁ আজি লাউ ভাজি খাম আৰু আজি মই বৰ এটা বনাম ছাগলী পেলাই তাকে আপোনালোকে চাবচোন মই বৰটো বনাওঁ আৰু ভাবিছোঁ আপোনালোককো দেখুৱাওঁ বৰটো মই কেনেকৈ বনাম আপোনালোকে চাই থাকিব ছাগুখিনি অলপ সময় মই তিয়াই থৈ ইয়াত টুকি ৰাখিলোঁ আৰু এতিয়া মই পিঁয়াজ এইদৰে কাটি ল'লোঁ ছাগু দিয়া দিলোঁ পিঁয়াজ লগতে আলু আৰু এয়া লাও হয় মই আজি অকণ বেলেগ ষ্টাইলত বনাইছোঁ ছাগু বৰটো মই লাও ভাজি বনাইছিলোঁ তাৰপৰা লাও আৰু আলু দি দিলোঁ লগতে নিমখ হালধি আৰু এয়া মই আটা দিছোঁ এতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্স কৰিব লাগিব ইয়াত পানী দিয়াৰ কোনো প্ৰয়োজনেই নাই পানী নোহোৱাকৈ এয়া হৈ গৈছে আৰু এইদৰে মই হাতেদি এয়া চাওঁ ধুনীয়াকৈ এইটো শ্বেপ দি দিলোঁ আৰু এয়া মোৰ ৰেডি হৈ গ'ল বৰ বনাবৰ বাবে এতিয়া পেনখন পাতি পেলাই মই তেল দিলোঁ তেল গৰম হোৱাত এটা এটাকৈ বৰ মই দি গ'লোঁ আৰু গোটেইখিনি এইদৰে এয়া দি দিলোঁ আৰু এয়া চাওঁ লুটিয়াই দিছোঁ মই এটা এটাকৈ খাবলৈ কিন্তু বহুত টেষ্টি হয় ছাগু বৰ আৰু মই ইলুটি কৰি দিলোঁ এয়া আমাৰ প্ৰায় হৈয়ে গ'ল দেখিছেনে আৰু ৰেডি হৈ গৈছে ছাগু বৰ আৰু মই এটা এটাকৈ নমাই দিছোঁ মই অকণমান বেলেগ ষ্টাইলত বনালোঁ লাও দি পেলাই আপোনালোকে এইদৰে ট্ৰাই কৰি চাবচোন বহুত ভাল লাগে খাবলৈ এয়া ৰেডি হৈ গ'ল আমাৰ টেষ্টি টেষ্টি ছাগু বৰ আৰু ওপৰত মই অকণমান এয়া চাট মচলা দি দিলোঁ এয়া ছাগু বৰ বনাই ৰেডি হৈ গ'ল খাবলৈ খুবেই টেষ্টি হয় আৰু আজি আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিলোঁ যে কেনেকৈ বনাব পাৰি আপোনালোকে এবাৰ ট্ৰাই কৰি চাব ভাল পাব আৰু আজি ব্লগটো মই ইমানতে সামৰোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে চাই ভাল পালে আৰু ভাল পালে কমেণ্ট কৰিব লাইক কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়া আহিবলগীয়া ন'টিফিকেশ্যনখিনি আপোনালোকে আগতীয়াকৈ পাই থাকিব এইটো আমাৰ মৰম ন আৰু আজিলৈ আহিছোঁ আপোনালোক সদায় সুস্থ থাকিব সুখত থাকিব আৰু এইদৰে মোৰ ভিডিঅ'সমূহ আপোনালোকে চাই থাকিব বাই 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 বাই